Hello students, let's learn computer channel tiloi সকলোকে স্বাগতম জনাইছো। আশা কৰিছো তোমালোকে এই চেনেলটি চাই আছা আৰু এই চেনেলটিৰ জৰিয়তে আইটি বিষয়ৰ পাঠসমূহ অধ্যয়ন কৰি আছা। আজি এটা নতুন পাঠ আলোচনা কৰিবলৈ লৈছো। সেই পাঠটো হৈছে স্প্ৰেডশীট কিতাপখনৰ আৰু স্প্ৰেডশীট কিতাপখনৰ এইটো 7 নম্বৰ পাঠ। পাঠটোৰ নাম হৈছে এপ্লাই সেল এণ্ড ৰেঞ্জ নেম আৰু ইয়াৰ সহায়ত আমি কেনেকুৱা ধৰণৰ কামবিলাক কৰিব পাৰো প্ৰ্যাকটিক্যালি কৰি চাম আজি। এপ্লাই সেল এণ্ড ৰেঞ্জ নেমনো কি হয় বা তাৰ সহায়ত কোনবিলাক আমি ফৰ্মুলা কোনবিলাক মেথছৰ কাম কৰিব পাৰিম সেই বিষয়ে আজি চাম। এতিয়া তোমালোকে কম্পিউটাৰ স্ক্ৰীনখনত দেখা পাইছা এখন ইয়াত লিষ্ট আছে গ্ৰসাৰিজ প্ৰাইচ লিষ্ট, অৰ্থাৎ কিছুমান ফলমূল আৰু চব্জি কিছুমান কিনা হৈছিলে সেই কিনা লিষ্টখন আছে ইয়াত। তোমালোকে দেখা পাইছা গ্ৰসাৰিজ প্ৰাইচ লিষ্ট, এপল বানানা তেনেকৈ আমি 16টা আইটেম কিনিছিলোঁ গ্ৰেপছ। ইয়াত কিন্তু মিক্স হৈ আছে, ইয়াত চব শাক পাচলি আৰু ফল মূলবিলাক আমাৰ মিক্সকৈ লিষ্টখন বনোৱা আছিলে। আৰু এতিয়া যদি আমাক সোধে যে আমাৰ এই বজাৰখিনি কৰোঁতে কিমান টকা খৰচ হ'ল, তেতিয়াহ'লে আমি এক্সেলত অটোচামৰ সহায়ত এইখিনিত ইয়াতে টোটেলটো উলিয়াই ল'ব পাৰোঁ বা আমি য'ত মন যায় তাতে আমি টোটেলটো উলিয়াই ল'ব পাৰোঁ। সেইটো আমাৰ প্ৰথম চেপ্টাৰত আমি পাই আহিছোঁ আৰু তোমালোকে সেইটো ভিডিঅ' চাইছা নিশ্চয়। যদি চোৱা নাই আকৌ এবাৰ চাই ল'বা। অটোচাম ফাংচন কিদৰে ফৰ্মুলা টাইপ নকৰাকৈ আমি যোগ কৰিব পাৰোঁ। আৰু নৱম মান শ্ৰেণীত তোমালোকে পাইছিলা কিদৰে ফৰ্মুলাৰ সহায়ত আমি টাইপ কৰিব পাৰোঁ চাম ফৰ্মুলাটোৰ সহায়ত। গতিকে এতিয়া আমাৰ আহিলে নতুন এটা টপিক এপ্লাই সেল এণ্ড ৰেঞ্জ নেম। এনেকুৱা এটা যদি কুৱেশ্যন আহে যে ধৰি লৈছোঁ আমাক এনেকুৱা এটা কাম কৰিবলৈ দিছে যে এখন ডাঙৰ লিষ্ট আছে, তাত কিছুমান ভেজিটেবলছ আৰু ফ্ৰুটছৰ তালিকা আছে, বজাৰ কৰাৰ তালিকা আছে। এতিয়া আমি কিমান টকা খৰচ হ'ল এক্সট্ৰাকৈ উলিয়াই দিব লাগে যে শাক পাচলি কিনোতে কিমান টকা খৰচ হ'ল আৰু ফল মূল কিনোতে কিমান টকা খৰচ হ'ল। তেনেকুৱা ক্ষেত্ৰত কিন্তু আমি অটোচামৰ সহায়ত কৰিবলৈ নোৱাৰিম। তেনেকুৱা ক্ষেত্ৰত আমি এই যোনটো বুক 204ৰ যোনটো 7 নম্বৰ চেপ্টাৰ এপ্লাই সেল এণ্ড ৰেঞ্জ নেম এইটোৰ সহায়ত আমি খুব সহজতে কৰিব পাৰিম। নহ'লে বা আমি কি কৰিব পাৰিম ফৰ্মুলা লিখিও কৰিব পাৰিম, কিন্তু ফৰ্মুলাটো আমাৰ অলপ দীঘল হ'ব, আমি সেল এড্ৰেছবিলাক কমা দি লিখি যাব লাগিব। এতিয়া আমি কৰি চাওঁ কিদৰে এপ্লাই সেল এণ্ড ৰেঞ্জ নেম অপশ্যনটোৰ সহায়ত আমি কামবোৰ কৰিব পাৰিম। প্ৰথম কথা হ'ল আমাক দুটা প্ৰশ্ন আছে, টোটেল কষ্ট অফ ভেজিটেবল অৰ্থাৎ ভেজিটেবলৰ প্ৰাইচ কিমান হ'ল, খৰচ কিমান হ'ল, আৰু টোটেল কষ্ট অফ ফ্ৰুটছ কিনোতে কিমান টকা খৰচ হ'ল। দুইটা আমি এক্সট্ৰাকৈ উলিয়াব লাগিব। আৰু ইয়াত যিহেতু খেলি মেলি হৈ আছে আমি সেইকাৰণে প্ৰথমতে বাছি উলিয়াব লাগিব কোনকেইটা ভেজিটেবল কোনকেইটা ফ্ৰুটছ। প্ৰথম আমি ভেজিটেবলটো বাছি উলিয়াওঁ, ভেজিটেবল ক'ত আছে। ভেজিটেবলবোৰ বাছি উলিয়াবৰ কাৰণে তোমালোকে কীবৰ্ডত কণ্ট্ৰল কীটো ধৰি ল'ব লাগিব। কণ্ট্ৰল কীটো প্ৰেছ কৰি লৈছোঁ, তাৰপিছত আমি এফালৰ পৰা বাছি গৈছোঁ। ইয়াত এপল বানানা নহয়, কেবেজ, কলিফ্লাৱাৰ, তাৰপিছত চেৰি নহয়, চিলি, জিঞ্জাৰ, গুৱাভা নহয়, পটেটো, অনিয়ন, স্পিনাক, টমেটো, জিঞ্জাৰ, এইকেইটা হৈছে শাক পাচলিৰ নাম। এতিয়া এই শাক পাচলিকেইটাৰ আমি এটা নাম দিব লাগিব। এইটো এটা ৰেঞ্জ হয়, এইখিনি আমি এটা নাম দিব লাগিব। সেইটো কেনেকৈ দিম এতিয়া আমি দুটা ধৰণে দিব পাৰোঁ। এটা হৈছে একদম শ্বৰ্টকাট ৰাইট ক্লিক কৰি পেলাই নেম এ ৰেঞ্জ অপশ্যনটো আমি বিচাৰি পাম, আৰু আনটো হৈছে ফৰ্মুলা বাৰত গৈ ফৰ্মুলা টুল বাৰত গৈ তাতে আমাৰ ডিফাইন নেমছ গ্ৰুপটোৰ ভিতৰত ডিফাইন নেম বুলি আমি পাম। একেখন ডায়লগ বক্সে আহিব, তাতে এটা নেম বুলি অপশ্যন আহিব আৰু তাত আমি এটা নিজৰ মতে নাম দি ল'ব লাগিব নিজৰ মনৰ ইচ্ছাৰে। আমি এটা নাম দি লওঁ, ৰাইট ক্লিক কৰিলেও হ'ব নাইবা ফৰ্মুলা বাৰত গৈ পেলাই কৰিলেও হ'ব। নাম এটা দি লওঁ, ছাপ'জ মই ভেজিটেবলৰ কাৰণে দিওঁ VEGET স্মলকৈ দিছোঁ। নামটো কিন্তু মনত ৰাখি থ'ব লাগিব, ফৰ্মুলাটো লিখোঁতে দৰকাৰ হ'ব। VEGET লিখিছোঁ, অ'কে কৰিলোঁ। এতিয়া ইয়াত ইকুৱেলটো লিখিম SUM, চামটো লাগিবই যোগ কৰাৰ কাৰণে ফৰ্মুলা। তাৰপিছত আমি ইয়াত চেল এড্ৰেছ লিখাৰ প্ৰয়োজন নাই, আমি জাষ্ট লিখিম VEGET, ব্ৰেকেট ক্ল'জ কৰিম, তাৰপিছত এণ্টাৰ মাৰিম। এতিয়া তোমালোকে দেখা পাইছা টোটেলটো ওলাই গৈছে 396 টকা খৰচ হ'ল ভেজিটেবল কিনোতে। ঠিক তেনেদৰে ফ্ৰুটছৰটো তোমালোকে ওলাব পাৰিবা। ফ্ৰুটছকেইটা চিলেক্ট কৰি পেলাই কিদৰে চিলেক্ট কৰিব লাগিব, প্ৰথম আমি কণ্ট্ৰলটো কীটো ধৰি ল'ব লাগিব, বানানা, তাৰপিছত চেৰি, তাৰপিছত গ্ৰেপছ, গুৱাভা, অনিয়ন নহয়, স্পিনাক নহয়, এইকেইটা নহয়, আৰু ক'ত আছে
আৰু কিবা থাকি গৈছে নেকি স্পিনাচ টমেটো জিঞ্জাৰ মেংগো আৰু গ্ৰেপছ এইকেইটা আছে ফ্ৰুটছ আৰু এই ফ্ৰুটছকেইটাৰ ওপৰত আমি ৰাইট ক্লিক কৰি পেলাই এবাৰ কৰি চাওঁ নেম এ ৰেঞ্জত গ'লোঁ যিহেতু ফ্ৰুটছ হয় গতিকে মই FRU দিছোঁ স্মল নাম দিছোঁ মনত ৰাখিব পৰা এফটো কিন্তু কেপিটেল লেটাৰত আছে সেইটোত মনত ৰাখিব লাগিব যেনেকৈ দিছোঁ তেনেকৈ লিখিব লাগিব ফৰ্মুলাটোত নেম অলৰেডি আগতে আমি ইউজ কৰা নাম দিব নোৱাৰোঁ আগতে এইটো হয়তো আমি ইউজ কৰিছিলোঁ আগতে গতিকে নামটো বেলেগ দিব লাগিব FRU স্মল লেটাৰ দি চাইছোঁ হয়নে নহয় চাওঁ এইটো দিয়া আছে FRU গতিকে নামটো আগতে যদি আমি কোনোবাই দিয়া আছে এইটো নহ'ব FRUITE ফ্ৰুট এইটো নাই লোৱা গতিকে এইটো নাম দি আমি এটা লিখিম ইকুৱেল টু SUM চাম ব্ৰেকেট ষ্টাৰ্ট FRUITE ব্ৰেকেট ক্ল'জ এণ্টাৰ চোৱা এইটো এতিয়া টোটেলটো ওলাই গৈছে টোটেল কষ্ট অফ ফ্ৰুটছ আৰু টোটেল কষ্ট অফ ভেজিটেবলটো আমি এক্সট্ৰাকৈ উলিয়াব পাৰিলোঁ খালি আমি প্ৰথমতে ৰেঞ্জটো আমি চিলেক্ট কৰি লৈছোঁ কোনকেইটা চেলৰ আমি টোটেল উলিয়াম তাৰ এটা নাম দি লৈছোঁ আৰু চাম ফৰ্মুলাটো আমি দেখাইছোঁ চাম ফৰ্মুলাটো কিদৰে লিখিছোঁ এইটো ইয়াতে দেখা পাইছা তোমালোকে জাষ্ট নামটো আমি ব্ৰেকেটৰ ভিতৰত লিখি দিলেই হয় আৰু এইদৰে আমি টোটেলটো উলিয়াব পাৰিম গতিকে আশা কৰিছোঁ তোমালোকে এই চেপ্টাৰটো বুজি পাইছা আৰু প্ৰেক্টিকেলি তোমালোকে কৰি চাবা আৰু এইটো চেপ্টাৰ ইমানতে শেষ হৈছে থিয়ৰী ইয়াৰ বেছি কুৱেশ্যন নাই থিয়ৰীত অকল আহিব পাৰে যে খালী ঠাই পূৰ কৰা আহিব পাৰে যে নেম এ ৰেঞ্জ অপশ্যনটো কোনটো মেনুৰ ভিতৰত থাকে ফৰ্মুলাত থাকে ফৰ্মুলা টেবৰ ভিতৰত গ্ৰুপটোৰ নাম হৈছে ডিফাইন নেম এইটো প্ৰশ্ন আহিব পাৰে আৰু সিমানেই আছে বিশেষ নাই গতিকে এইটো চেপ্টাৰ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ